Hello everyone, I am Moyobra. আজি আপোনালোকক এনেকুৱা ভিডিও লৈ স্বাগতম জনাইছো যিটো ভিডিওৰ জৰিয়তে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছ অতি সহজতে সাকসেছ হ'ব পাৰিব। আজিৰ টপিকটো আলোচনা কৰিবলৈ লৈছো যে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছত কেনেদৰে অতি সোনকালে দ্ৰুতগতিত সফল হ'ব পাৰিব। আপুনি যদি ভাবিছে যে আপোনাৰ ব্যৱসায়টো ফাষ্ট ট্ৰেকৰ ফালে গতি কৰে তেন্তে এই ভিডিওটো আপোনাৰ বাবে বহুত ইম্পৰ্টেন্ট হয়। মই আপোনাক আজি এনেকুৱা কিছুমান টিপছ এণ্ড ষ্ট্ৰেটেজিৰ কথা ক'ম যি কেইটা টিপছ আৰু ষ্ট্ৰেটেজি ফলো কৰিলে আপুনি অতি সোনকালে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছত সফল হ'ব পাৰিব। তেন্তে আহক বেছি পলম নকৰি আজি সেই টিপছ আৰু ষ্ট্ৰেটেজি কেইটাৰ বিষয়ে জানো আহক। Number 1, set clear goals. Network marketing বা direct selling বিজনেছত আপুনি প্ৰথমে নিজৰ সেট কৰিব লাগিব গোলছটো। কাৰণ আপোনাৰ যদি গোলছটো ক্লিয়াৰ নহয় যে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছত কিয় আহিলে, কোন প্ৰথমে আপুনি সেট কৰক নিজৰ গোলছটো। ফাষ্ট গ্ৰোথৰ আপোনাৰ ফৰ্মুলাৰ ভিতৰত এইটোৱে হৈছে যে আপোনাৰ ক্লিয়াৰ এটা ভিজন হ'ব লাগিব, ক্লিয়াৰ এটা গোল ষ্ট্ৰেটেজি হ'ব লাগিব। নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছত যেতিয়া আপুনি সফল হ'ম বুলি ভাবিছে তেতিয়া আপোনাৰ যেতিয়া গোলছ থাকে যে নেটৱৰ্ক মাৰ্কেটিং বিজনেছত এইটো প্লেন হয়, ইয়াৰ পৰা মই এইটো এচিভমেণ্ট কৰিব লাগিব, ছেকেণ্ড ৰেংক এইটো এচিভ কৰিব লাগিব। আমি ডাঙৰ সপোনবোৰ আগত দেখি লওঁ, কিন্তু আমি গোলছটো ছেট কৰাৰ পিছত শ্বৰ্ট টাৰ্ম আৰু লং টাৰ্ম গোল বনাব লাগিব। এতিয়া শ্বৰ্ট টাৰ্ম গোলছ আৰু লং টাৰ্ম গোলছ কেনেকৈ বনাব? প্ৰথম কথাটো হৈ গ'ল যে আপুনি যিটো ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈছে সেই ইণ্ডাষ্ট্ৰীটোৰ পৰা যদি আপুনি ভাবি লৈছে যে মই লাষ্টত ব্ৰেণ্ড এম্বেচাডৰ হ'ম বা যিখিনি ৰেংক এচিভ কৰিম বুলি ডাঙৰ সপোনখিনি দেখিছে, সেই সপোনখিনি প্ৰথমতে আপুনি ভাবক যে শ্বৰ্ট টাইম বনাওক যে এক মাহৰ ভিতৰত বা এই এক সপ্তাহৰ ভিতৰত মই কি এচিভমেণ্ট কৰিব বিচাৰিছোঁ। গতিকে আপুনি শ্বৰ্ট টাৰ্ম আৰু লং টাৰ্ম গোলছৰ ওপৰত বনাওক যাতে আপুনি প্ৰথম শ্বৰ্ট টাৰ্ম যিটো বনাইছে সেই শ্বৰ্ট টাৰ্ম ষ্ট্ৰেটেজিৰ ওপৰত আপোনাৰ প্ৰত্যেকটো ডেইলি এক্টিভিটিছো ৰাখক যে আজিৰ দিনটোৰ ভিতৰত মই কি এচিভমেণ্ট কৰিম, এসপ্তাহৰ ভিতৰত কি এচিভমেণ্ট কৰিম, এমাহৰ ভিতৰত কি এচিভমেণ্ট কৰিম, 2 মান্থৰ ভিতৰত কি এচিভমেণ্ট কৰিম। এনেদৰে আপুনি ষ্ট্ৰেটেজি বনোৱাৰ ষ্টাৰ্ট কৰক। শ্বৰ্ট টাৰ্ম আৰু লং টাৰ্ম গোলছ বনোৱাৰ পাছত আপুনি গম পালে যে মই কি এচিভমেণ্ট কৰিব বিচাৰিছোঁ নেটৱৰ্ক মাৰ্কেটিঙত, তেতিয়া আপুনি এটা ভাল ষ্ট্ৰেটেজিৰ কথা গম পালে আপুনি নিজৰ গোলছটো এচিভমেণ্ট কৰিব পাৰিব। কিন্তু বহুতে কি হয় নেটৱৰ্ক মাৰ্কেটিঙত ডাঙৰ সপোন দেখে কিন্তু ৰিয়েলিটিলৈ কনভাৰ্ট নহয়, যাতে তেওঁলোকে লং টাৰ্মৰ কথা ভাবে। য়েছ, আমি লং টাৰ্মো ভাবিব লাগিব, কিন্তু সৰু পদক্ষেপৰ জৰিয়তে যে আজি কি কৰিম আৰু কাইলৈ কি কৰিম, শ্বৰ্ট টাৰ্মৰ ভিতৰত বা এই এমাহৰ ভিতৰত মই কি এচিভমেণ্ট কৰিব বিচাৰিছোঁ কোম্পানীৰ পৰা, সেইটো একচুৱেলি ক্লিয়াৰ ভিজনত একশ্যন যেতিয়া ল'ব তেতিয়া আপুনি নেটৱৰ্ক মাৰ্কেটিং বিজনেছত অতি সহজতে ছাকচেছ হ'ব পাৰিব। Number 2, ডেইলি একশ্যনছ এণ্ড কনচিষ্টেঞ্চি। বহুতে কি হয় নেটৱৰ্ক মাৰ্কেটিং বিজনেছত যেনেদৰে গোলছটো ছেট কৰি লয়, কিন্তু সৰু যিসমূহ গোলছ আছে সেই গোলছটো কিন্তু প্ৰত্যেক দিনাই তেওঁলোকে কাম নকৰে। সঁচাকৈ যদি আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছত সফল হ'ম বুলি ভাবিছে তেন্তে আপুনি সৰু গোলছৰ কাৰণে প্ৰত্যেক দিনে কিছুমান কাম কৰিব লাগিব। নতুন মানুহৰ লগ কৰিব লাগিব, ফ'ল' আপ কৰিব লাগিব আৰু টিমক আপুনি কেনেদৰে এক্টিভেট ৰাখিব, অৰ্থাৎ টিমে কেনেদৰে কৰিছে। প্ৰথম কথাটোৱে হৈ গ'ল যে আপুনি মনত ৰখা দৰকাৰ যে আপুনি যেনেদৰে কৰিব তেনেদৰে আপোনাৰ টিমেও কৰিব। গতিকে আপুনি প্ৰথমে একশ্যন ল'বলৈ শিকক, তাৰপিছত টিমক কওক যে য়েছ মই কামখিনি কৰিছোঁ, তুমি কোৱা, যাৰ জৰিয়তে তুমি তোমাৰ গোলছটো এচিভমেণ্ট কৰিব পাৰিবা। চ' প্ৰথম কথাটো হ'ল কনচিষ্টেঞ্চি এটা বহুত ডাঙৰ কথা। গতিকে নেটৱৰ্ক মাৰ্কেটিং ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত এদিন দুদিনৰ কাৰণে নহয়, আপুনি কনচিষ্টেঞ্চি এটা ফ'ল' কৰিব লাগিব যাৰ জৰিয়তে আপুনি এচিভমেণ্ট কৰিব পাৰিব। Number 3, বিল্ড এ জেনুইন ৰিলেশ্যনশ্বিপছ। নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিঙৰ ইণ্ডাষ্ট্ৰীৰ সফলতা আঁৰত হৈছে যে আপুনি কেনেদৰে বা কাক আপুনি ৰিলেশ্যনশ্বিপ বনাইছে। যদি আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছত আপুনি ফাৰ্ষ্টভাৱে আপুনি গ্ৰ'থ হ'ম বুলি ভাবিছে, আপুনি ছাকচেছ পাম বুলি ভাবিছে, আপুনি ৰিলেশ্যনশ্বিপ বনোৱাটো অত্যন্ত প্ৰয়োজনীয়। নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ব্যৱসায়ত আপুনি সফল হ'বৰ বাবে ৰিলেশ্যনশ্বিপ বনোৱাব লাগিব, কিন্তু এইটো নহয় যে আপুনি ৰিলেশ্যনশ্বিপটো বনাব অনলি চেলছৰ কাৰণে। কিন্তু বহুতে কি কয় চেলছ কৰিব বিচাৰে সেইসকল ব্যক্তি, কিন্তু ৰিলেশ্যনশ্বিপ নবনায়। গতিকে আপুনি এনেকুৱা নাভাবিব যে মই তেওঁলোকক অনলি বনাইছোঁ ৰিলেশ্যনশ্বিপ চেলছৰ কাৰণে। যদি সেই ক্ষেত্ৰতে ভাবি আছে তেন্তে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং বিজনেছত কেতিয়াও সফল হ'ব নোৱাৰিব। গতিকে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ব্যৱসায়ত সফল হ'বলৈ হ'লে আপুনি এনেদৰে ৰিলেশ্যনশ্বিপ বনাওক, এনেকুৱা ধৰণে ভৰসা
দিয়ক যাতে তেওঁ যদি আপোনাৰ পৰা এটা প্ৰডাক্ট লৈছে তেনে এই প্ৰডাক্টটো তেওঁৰ জেনুইন কামতহে ইউজ হৈছে আমি এনেকুৱা ধৰণৰ ফ'ৰ্চভাৱে আমি দিব বিচাৰোঁ যাতে এইটো প্ৰডাক্ট ইউজ কৰি চাওকচোন ইউজ কৰক বহুত ভাল হয় আমুক কয় তামুক খাই আমি ক'বলৈ যাওঁ কিন্তু নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ব্যৱসায়ত যদি আপুনি সেইখিনি কথা কৈছে কেতিয়াও সফল হ'ব নোৱাৰিব যেতিয়া আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ব্যৱসায়ৰ লগত জড়িত হয় তেতিয়া আপুনি টিমৰ মেম্বাৰৰ লগতো অনেষ্ট ৰাখক যাতে আপুনি প্ৰস্পেক্টসমূহ এনেকুৱা ধৰণে দেখাওক যাতে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ব্যৱসায়ত তেওঁলোকে আপুনি সফল হোৱাৰ লগত তেওঁলোককো ছাকচেছৰ হাইলৈ নিব পাৰে নাম্বাৰ 4 লাৰ্ণ এণ্ড ইম্প্ৰুভ কণ্টিনিউৱাছলি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰীত আপুনি তেতিয়াহে সফল হ'ব পাৰিব যেতিয়া আপুনি নিজৰ ইম্প্ৰুভমেণ্টৰ ওপৰত সদায় গুৰুত্ব দি থাকিব গতিকে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিঙত সফল হ'বৰ বাবে সদায় আপুনি এনেকুৱা ধৰণৰ বুকছ পঢ়ক যাতে যাৰ জৰিয়তে আপোনাৰ গ'লছখিনি এচিভমেণ্ট হয় সদায় মটিভেশ্যনেল ভিডিঅ' চাওক লগতে আপুনি একশ্যন লওক ট্ৰেইনিং ছেশ্যনসমূহ জইন কৰক কেনেদৰে আপুনি সফল হ'ব পাৰে তেনেকুৱা ধৰণৰ আপুনি ভিডিঅ'সমূহ চাওক তেওঁলোকক ফ'ল' কৰক ছাকচেছ ব্যক্তিসকলক তেনেদৰে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং বিজনেছত অতি সহজতে আপুনি গ'লছটো এচিভমেণ্ট কৰিব পাৰিব যেতিয়া আপুনি কিতাপ পঢ়িব বা নতুন নতুন আইডিয়াসমূহ ডেভেলপ কৰিব তেতিয়া আপুনি নেটৱৰ্ক মাৰ্কেটিঙৰ বিজনেছত আপুনি অতি সহজতে ছাকচেছ হ'ব পাৰিব কাৰণ নতুন স্কিলছ আপোনাৰ ওপৰত যেতিয়া আহিব কাৰণ আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিঙৰ বিজনেছত আপুনি আগৰ ষ্ট্ৰেটেজি কিছুমান ফ'ল' কৰি থাকিলে নহ'ব কিছুমান নতুন মাৰ্কেটত যিহেতু আপুনি এপ্লাই কৰিব লাগিব যিহেতু কোম্পানীয়ে এটা ষ্ট্ৰেটেজি বনাইছে সেই ষ্ট্ৰেটেজি বা প্লেন লৈ আপুনি যাব বিচাৰিছে যেতিয়া আপুনি এনেকুৱা ধৰণৰ কিতাপসমূহ পঢ়িব ছেল্ফ ইনভেষ্টমেণ্টৰ ওপৰত আপুনি খৰচা কৰিব তেতিয়া বা ট্ৰেইনিং ছেশ্যনসমূহ ল'ব তেতিয়া নতুন আইডিয়া বা স্কিলৰ জৰিয়তে আপুনি নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীত অতি সহজতে আপুনি ছাকচেছ হ'ব পাৰিব নাম্বাৰ 5 হৈছে যে লেভাৰেজ ছ'চিয়েল মিডিয়া যদি আপুনি ছ'চিয়েল মিডিয়াত নেগলেক্ট কৰিছে ছ'চিয়েল মিডিয়াৰ আপুনি বৰ্তমান সময়ত কিমান প্ৰয়োজনীয় সেই কথা অনুভৱ কৰা নাই তেন্তে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰীটো সফল হ'ব নোৱাৰিব গতিকে ছ'চিয়েল মিডিয়া আপুনি এনেকুৱা ধৰণে ব্যৱহাৰ কৰক আপুনি আপোনাৰ প্ৰেজেণ্টেশ্যনসমূহ কৰাৰ ষ্টাৰ্ট কৰক ছ'চিয়েল মিডিয়াত কাৰণ ছ'চিয়েল মিডিয়া এনেকুৱা এটা প্লেটফৰ্ম য'ত নতুন আপোনাৰ যিহেতু লিডছ লাগে ব্যক্তি লাগে আপোনাৰ দৰে নেটৱৰ্ক মাৰ্কেটিঙত কোনসকল ব্যক্তি জড়িত হয় যাৰ সপোন ডাঙৰ হয় গতিকে আপুনি আপোনাৰ ড্ৰিমছটো ফুলফিল কৰিবৰ বাবে আপুনি তেনেকুৱা ধৰণৰ বা আপোনাৰ দৰে মানুহ বিচাৰিছে গতিকে সেইখন ফিল্ডৰ বাবে আপুনি ৰেগুলাৰ কনচিষ্টেঞ্চিত আপুনি ছ'চিয়েল মিডিয়া ইনষ্টাগ্ৰামেই হওক ফেচবুকেই হওক লিংকডিনতে হওক আপুনি পষ্টসমূহ কৰা ষ্টাৰ্ট কৰক প্ৰডাক্টসমূহৰ বিষয়ে কওক নলেজসমূহ আপুনি শ্বেয়াৰ কৰা ষ্টাৰ্ট কৰক আৰু এনেদৰে যদি আপুনি কনচিষ্টেঞ্চিৰ বাবে আপুনি শ্বেয়াৰ কৰি থাকে ছ'চিয়েল মিডিয়াৰ আপুনি ভেলু বুজি পায় তেন্তে এসময়ত আপোনাৰ ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি বহুত এনাফ লিড জেনেৰেট হ'ব যাৰ জৰিয়তে আপুনি আপোনাৰ গ'লছটো অৰ্থাৎ আপোনাৰ ড্ৰিমছসমূহ যাতে আপুনি নেটৱৰ্ক মাৰ্কেটিঙত অতি সহজতে দ্ৰুতগতিত আপুনি ছাকচেছৰ হাইলৈ যাব পাৰিব নাম্বাৰ 5 ফ'ল' আপ কনচিষ্টেণ্টলি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট চেলিং ব্যৱসায় অন্য এটা ছাকচেছৰ মূল মন্ত্ৰ আপোনালোকে প্ৰত্যেকেই পায় যে ফ'ল' আপ কৰিবই লাগিব গতিকে যদি আপুনি কোনোবা এজন কাষ্টমাৰ আপোনাৰ লগত জড়িত হৈছিলে তেওঁক আপুনি প্ৰেজেণ্টেশ্যন কৰিলে প্ৰেজেণ্টেশ্যন কৰাৰ পাছত যদি আপুনি কোনখিনি ভাল লাগিলে কেনেদৰে বিজনেছটোৰ লগত আনিব লাগে যিখিনি কথা তেওঁ হয়তো মনত কিছুমান প্ৰশ্ন উদয় হয় কাৰণ নতুন এজন ব্যক্তিয়ে যেতিয়া আপোনাৰ প্লেনটো গম পালে প্লেনটো চোৱাৰ পাছত বহুতো প্ৰশ্নৰ সন্মুখীন হয় যে কোম্পানীটো কি হয় কোম্পানী কিমান ৰেজিষ্টাৰ মোৰ কিবা প্ৰব্লেম হ'ব নেকি ফ্ৰড হ'ব নেকি মোৰ লগত এনেকুৱা বহুত ধৰণৰ কনচেপ্ট তেওঁৰ মনত আচলতে ভাহি থাকিব পাৰে গতিকে তেওঁৰ টাস্কত থাকিব লাগে তেওঁৰ সেই প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ যত্ন কৰিব লাগে তেওঁক যেতিয়া আপুনি সেই প্ৰশ্নসমূহৰ উত্তৰ দিলে সেই প্ৰশ্নসমূহ উত্তৰ দিয়াৰ লগে লগে তেওঁ সেই কাষ্টমাৰজনে যেতিয়া গম পালে যে য়েছ মই এই ইণ্ডাষ্ট্ৰীটোৰ লগত জড়িত হ'লে মোৰ কোনো ধৰণৰ লছ নহয় যিহেতু জিৰ' ইনভেষ্টমেণ্ট হয় আৰু জিৰ' ইনভেষ্টমেণ্টৰ কোনো ধৰণৰ বিজনেছ নাই আজি মই যিটো ইণ্ডাষ্ট্ৰীৰ কথা প্লেন চালোঁ এই ইণ্ডাষ্ট্ৰীটোৰ জৰিয়তে মই আপকামিং লাইফত বহুতখিনি এচিভমেণ্ট কৰিব পাৰিম গতিকে তেওঁ যেতিয়া গম পাব আৰু লগতে আপোনাক কৈছোঁ যে যিসমূহ কাষ্টমাৰ আছে সেই কাষ্টমাৰৰ প্লেন প্ৰেজেণ্টেশ্যন কৰাৰ পাছত আপুনি এৰি নিদিব বা ফ'ল' আপ কৰাৰ পাছত আপুনি এৰি নিদিব কাৰণ বহুতেকে ফ'ল' আপ কৰিলে আৰু তেওঁক জড়িত কৰালে এৰি থৈ গুচি আহে মানে কি কাম যি কৰে যেনেদৰে কৰে কৰিবলৈ দি দিয়ে কাৰণ তেওঁ সেই ফিল্ডত নতুন গতিকে এনেকুৱা বহুত কাৰণ আছে গতিকে এই 5টাও যদি আপুনি ফ'ল' কৰে ভাল ধৰণে তেন্তে আপোনাক ক'ব বিচাৰিছোঁ অতি দ্ৰুত গতিত আপুনি যিটো ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছে তেন্তে কমেণ্ট কৰিব আপুনি কোনটো ইণ্ডাষ্ট্ৰীৰ লগত জড়িত আছে আৰু এই ইণ্ডাষ্ট্ৰীটোৰ জৰিয়তে আপুনি এই 5টা ৰুল ফ'ল' কৰি আপুনি জীৱনত ছাকচেছ হ'ব পাৰিব
তেন্তে আজি গম পালে যে আপুনি 5টা কাৰণ কলো যিকেইটাৰ জৰিয়তে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত অতি সহজতে সফল হ'ব পাৰিব কাৰণ আমি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ব্যৱসায়ত এটা কাৰণে আহিছো যে অতি কম সময়ৰ ভিতৰত আমাৰ গোলছটো এচিভমেন্ট হ'ব পাৰি গতিকে আপুনি কোনখিনি ভুল কৰি আছিলে আৰু আজিৰ পৰা কোনখিনি শুদ্ধ কৰিব এটো কমেন্ট সেকশনত কৰিব কাৰণ আপোনাৰ একটা কমেন্টে মোৰ মোটিভেশন নহয় আপোনাৰ নিজৰে মোটিভেশন হ'ব কাৰণ আপুনি গম পালে যে মোৰ ভুল কোট হৈ আছিলে আৰু অনাগত দিনত আমি কোনখিনি পদক্ষেপ ল'ব লাগিব তেনে আহক নেটৱৰ্ক মাৰ্কেটিংৰ দুনিয়াত আমি একোজন সফল ব্যক্তি ৰূপে আৰু লগতে আমি 10 জনকো উপকাৰ কৰাৰ দিশত আগবাঢ়ো তেন্তে যদি ভাল লাগিছে ভিডিওটো তেনে লাইক কমেন্ট আৰু আপোনাৰ টিমত শ্বেয়াৰ কৰিব আৰু পোন প্ৰথমবাৰ চেনেলটোত আহিছে যদি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই লাভ ইউ